নমস্কাৰ, স্বাগতম জনাইছো ভাস্কৰ দত্ত ইউটিউব চেনেললৈ। আকৌ এটা ব্লগত নিভি হাই কৈ দিয়া। এইফালে দেউতা কেমেৰা, এইফালে শিৱদৌলটো দেখি নমু কৈছে অ' মাই গড। আজি চিনটো এনেকুৱা ধৰণৰ, ৰাতিপুৱা মাহঁতক লৈ পেলাই 9 বজাত সেইদিনা যে মোৰ ভণ্টি আহিছিল কইনা ভাত খাবলৈ, তাহাঁতৰ ঘৰত গৈ বিয়া খালোঁ। তাত মই ভিডিঅ' নকৰিলোঁ, তাত মোৰ অলপ মনটো বাকী এটা ভাল লাগি থকা নাছিল আৰু কৰিবলৈও মন নগ'ল। আৰু তাৰপিছত ঘৰলৈ আহিলোঁ, 2-3টামান বজাত অকণমান ৰেষ্ট ল'লোঁ, চাহ একাপ খালোঁ। তাৰপিছত এয়া ধুনু বিয়া খাবলৈ যোৱা নাছিল, তো ধুনুৱে মানে অকণমান ফুৰি যাওঁ গাড়ী গাড়ী কৈ আছিল, এইটো কাৰণে লৈ আহিছোঁ। এতিয়া আমি পুখুৰী পাৰলৈ অলপ আহিছোঁ। তাৰপিছত এই কিবা এটা বস্তু আপোনাৰ কিনিব লাগিব এই ভাগৰ, অকণমান এই ভাগৰ, তো সেই চাই থাকক। আমি খোজকাঢ়ি আহি আছোঁ, এয়া শিৱদৌল। চা শিৱদৌল, বাবা কৈ দিয়া, বাবা কৈ দিয়া, বাবা। এইটো চীনা হাঁহ, মেড ইন চাইনা বুলি ক'ব। ই আছো হাঁ, এইটো চোৱা, ইটো উইথ মাছ দেখিলা। হাঁহ কোৱা, হাঁহ কোৱা, হাঁহ। এতিয়া ব্ৰেড আনিলোঁ, ব্ৰেড ব্ৰেড ইয়াত দিম। এইটো মাছ চাওক, কি ডাঙৰ মাছ মই দেখুৱাইছো, চাওক দেখিছা, হ'ল মাছ চোৱা, এইটো হ'ল মাছ। হাই কৈ দিয়া এইফালে কেমেৰাত, পানী আকৌ চোবা, পুৰা ভালকে ধৰি আছো। মাছে খাইছে কি, ইটো মাছ ধুন, ওপৰলৈ চোৱা, ওপৰলৈ চোৱা, এইফালে এইটো চোৱা, এইটো এটা নাই খা, আকৌ খা, এইটো দি দে, এটুকুৰা দি দেচোন, তাইত তাইত দিবলৈ দিয়া, খালে আকৌ আকৌ এইটো খা, এইটো বাহনে বোলে চোৱা, এইটো চোৱা। আমি এতিয়া যাওঁ, ইয়াত বহুত সময় কটালোঁ, আবেলি মজা লাগিল। আৰু এতিয়া সূৰ্যাস্ত তাতে, এইটো চাওক, পানীত চাওক। আৰু আপোনালোকৰ ঠাইত কোন কোন জিকিলে চাবলৈ গম পালেই, নিউজত কৈছে, আমাৰ ইয়াত আৰু গম পাইছে কোন জিকিলে। আৰু এতিয়া কথাটো হ'ল, শিৱসাগৰত অকণমান উন্নতি আশা কৰিছোঁ, তাকে এতিয়া যাওঁ, ঘৰলৈ যাওঁ, ফাৰ্মাচীত সোমাব লাগিব, নান ল'ব লাগিব, নান, সেই নান চান কিবা ল'বলৈ আহিলোঁ এই মেডিকেল হলখনলৈ। আৰু ধুন, এইফালে হাই কৈ দিয়া, আজি তুমি কি দেখিলা, আজি কি দেখিলা, মাছ কোৱা, হাঁহ দেখিলোঁ, হাঁহে কি কয়, কেনেকে কৰে, আহ আহ আমিহে কৰো, কোৱাক কোৱাক, এইয়া
দৰৱ কিনিলোঁ, মেডিচিন কিনিলোঁ, এয়া আৰু বেলেগ এঠাইৰ পৰা কিনিলোঁ, আকৌ বেলেগ এঠাইলৈ আহিলোঁ, ধুনু ফূৰ্তি জেঠী কত গল নাই যে জেঠী আহ কোন জেঠীয়ে কেনেকে কৰে পু পু জেঠীয়ে কেনেকে কৰে ধন কি দশা আপোনালোকক কম নে, খোৱাব লৈছে তাই নাখায়, অকল মানে এইটো সময়ত আইতাকক বিচাৰে, আইতাক নাই, এতিয়া গাড়ী অকল গাড়ী গাড়ী কৈ আছে, এতিয়া গাড়ীক লৈ আনি পেলাই এ চিটো লগাই পেলাই বহাই থৈ দিছোঁ, এতিয়া এতিয়া গাড়ীখন ষ্টাৰ্ট দিয়া নাই যে, গাড়ী ব'লা ব'লাই অজন ক'ত যোৱা হা ব'লা এ কুটি আমি অকণমান আগলৈ যাম দেই অজন একো মানে খাবলৈ ইচ্ছা নাই নকৰে মানে গাড়ী অকল ফুৰিব লাগে খাব এতিয়া খাব বিচাৰে এ এইটোৱে আছিল আজিৰ ভিডিঅ', আশা কৰিলোঁ ভাল পালে, এনেকৈ সময় কটালোঁ, বিয়া ঘৰৰ পৰা টিফিনত খানা দি থৈছিলে সেইখিনিয়ে খাম আজি ৰাতি, ছাগলী মাংস চিলি ফিছ সেয়াই, এইটো আছিল আজিৰ ভিডিঅ', আৰু নেক্সট ভিডিঅ'ত মে বি শৃংখলাক লগ কৰিবলৈ চেষ্টা কৰিম আৰু বাকী বিতংভাৱে জানিবলৈ চেষ্টা কৰিম, এইটো আছিল আজিৰ ভিডিঅ', আশা কৰিলোঁ ভাল পালে, ধন্যবাদ, জয় হে অসম।